উত্তরবঙ্গে গরুয়ে খাই আছে, বছৰ আগত ফাটিল হৈ আছে, এইবিলাক তো একদম নিৰ্লজ্জ কাণ্ড। অসমৰ শিক্ষামন্ত্ৰীজন একদম নিৰ্লজ্জ ব্যক্তি, লাজ থাকিলে এনেকুৱা শিক্ষামন্ত্ৰী কেতিয়াবা নিজেই পদত্যাগ কৰিলে হয়। ৰাইজৰ ইমান প্ৰতিবাদৰ সন্মুখীন হৈও নিৰ্লজ্জজনে কাদিখন খামুচি ধৰি ৰাখিছে। গতিকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী, তেখেতৰ নেতৃত্বত বলিষ্ঠভাৱে চৰকাৰ চলি আছে। মুখ্যমন্ত্ৰী মহোদয়ৰ হস্তক্ষেপ কামনা কৰিছোঁ অতি সোনকালে এনেকৈ নিৰ্লজ্জ শিক্ষামন্ত্ৰীক আঁতৰাই যোগ্য ব্যক্তিক শিক্ষামন্ত্ৰীৰ দায়িত্ব দিব বুলি মই আশাবাদী। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰখনে যোৱা বছৰ এনেকুৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰশ্নকাকত ফাদিল হৈছিলে, তাৰ কাৰণে আমি বিভিন্ন প্ৰতিবাদ কৰিছিলোঁ। এইবেলিও বিজ্ঞান পৰীক্ষা প্ৰশ্নকাকত ফাদিল হোৱাত আমাৰ যিজন শিক্ষামন্ত্ৰী মাননীয় ৰণোজ ফৈগু ডাঙৰীয়া, তেখেতে এজন শিক্ষিত ব্যক্তি হৈ তেখেতৰ নিচিনা কাম কৰি আছে। অতি শীঘ্ৰে তেখেতে এই শিক্ষামন্ত্ৰীৰ পদৰ পৰা পদত্যাগ কৰিব লাগে। আৰু কণ ছাত্ৰ ছাত্ৰী আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলৰ জীৱনক লৈ হেতালি খেলাটো বন্ধ কৰিব লাগে। আমাৰ দাবী অসম চৰকাৰে অতি সোনকালে এই অশিক্ষিত শিক্ষামন্ত্ৰীক শিক্ষামন্ত্ৰীৰ পদৰ পৰা আঁতৰাই দিব লাগে আৰু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা বন্ধ কৰিব লাগে। যে চাওক, এজন শিক্ষামন্ত্ৰী হৈ অশিক্ষিত নিচিনা কথা কোৱাটো ইমান বহুত ডাঙৰ লাজৰ কথা। গতিকে তেখেতৰ লাজ থাকিলে তেখেতে কেনেকৈ ক'ব যে এজন সাধাৰণ কাণ্ড হৈছে এইটো। হাজাৰ হাজাৰ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলাটো যিজন ব্যক্তিয়ে ক'ব পাৰে যে সাধাৰণ ঘটনা, তেওঁ যে নিৰ্লজ্জ আৰু আত্মসমৰ্পণ কথা কোৱাটো একদম যুক্তিহীন। আৰু তেনেকুৱা নিৰ্লজ্জ মানুহক শিক্ষামন্ত্ৰীৰ পদৰ পৰা আঁতৰাই এজন মিউনিচিপেলিটিৰ ৱাৰ্ড মেম্বাৰ হিচাপে নিয়োগ কৰিব লাগে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। উত্তৰবঙ্গে গৰুৱে খাই আছে, বছৰ আগত ফাটিল হৈ আছে, এইবিলাক তো একদম নিৰ্লজ্জ কাণ্ড। অসমৰ শিক্ষামন্ত্ৰীজন একদম নিৰ্লজ্জ ব্যক্তি, লাজ থাকিলে এনেকুৱা শিক্ষামন্ত্ৰী কেতিয়াবা নিজেই পদত্যাগ কৰিলে হয়। ৰাইজৰ ইমান প্ৰতিবাদৰ সন্মুখীন হৈও নিৰ্লজ্জজনে গাদীখন খামুচি ধৰি ৰাখিছে। গতিকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী, তেখেতৰ নেতৃত্বত বলিষ্ঠভাৱে চৰকাৰ চলি আছে। মুখ্যমন্ত্ৰী মহোদয়ৰ হস্তক্ষেপ কামনা কৰিছোঁ অতি সোনকালে এনেকৈ নিৰ্লজ্জ শিক্ষামন্ত্ৰীক আঁতৰাই যোগ্য ব্যক্তিক শিক্ষামন্ত্ৰীৰ দায়িত্ব দিব বুলি মই আশাবাদী। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰখনে যোৱা বছৰ এনেকুৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰশ্নকাকত ফাদিল হৈছিলে, তাৰ কাৰণে আমি বিভিন্ন প্ৰতিবাদ কৰিছিলোঁ। এইবেলিও বিজ্ঞান পৰীক্ষা প্ৰশ্নকাকত ফাদিল হোৱাত আমাৰ যিজন শিক্ষামন্ত্ৰী মাননীয় ৰণোজ ফৈগু ডাঙৰীয়া, তেখেতে এজন শিক্ষিত ব্যক্তি হৈ অশিক্ষিতৰ নিচিনা কাম কৰি আছে। অতি শীঘ্ৰে তেখেতে এই শিক্ষামন্ত্ৰীৰ পদৰ পৰা পদত্যাগ কৰিব লাগে। আৰু কণ ছাত্ৰ ছাত্ৰী আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলৰ জীৱনক লৈ হেতালি খেলাটো বন্ধ কৰিব লাগে। আমাৰ দাবী অসম চৰকাৰে অতি সোনকালে এই অশিক্ষিত শিক্ষামন্ত্ৰীক শিক্ষামন্ত্ৰীৰ পদৰ পৰা আঁতৰাই দিব লাগে আৰু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা বন্ধ কৰিব লাগে। যে চাওক, এজন শিক্ষামন্ত্ৰী হৈ অশিক্ষিতৰ নিচিনা কথা কোৱাটো ইমান বহুত ডাঙৰ লাজৰ কথা। গতিকে তেখেতৰ লাজ থাকিলে তেখেতে কেনেকৈ ক'ব যে এজন সাধাৰণ কাণ্ড হৈছে এইটো। হাজাৰ হাজাৰ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলাটো যিজন ব্যক্তিয়ে ক'ব পাৰে যে সাধাৰণ ঘটনা, তেওঁ যে নিৰ্লজ্জ আৰু আত্মসমৰ্পণ কথা কোৱাটো একদম যুক্তিহীন। আৰু তেনেকুৱা নিৰ্লজ্জ মানুহক শিক্ষামন্ত্ৰীৰ পদৰ পৰা আঁতৰাই এজন মিউনিচিপেলিটিৰ ৱাৰ্ড মেম্বাৰ হিচাপে নিয়োগ কৰিব লাগে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। উত্তৰবঙ্গে গৰুৱে খাই আছে, বছৰ আগত ফাটিল হৈ আছে, এইবিলাক তো একদম নিৰ্লজ্জ কাণ্ড। অসমৰ শিক্ষামন্ত্ৰীজন একদম নিৰ্লজ্জ ব্যক্তি, লাজ থাকিলে এনেকুৱা শিক্ষামন্ত্ৰী কেতিয়াবা নিজেই পদত্যাগ কৰিলে হয়। ৰাইজৰ ইমান প্ৰতিবাদৰ সন্মুখীন হৈও নিৰ্লজ্জজনে গাদীখন খামুচি ধৰি ৰাখিছে। গতিকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী, তেখেতৰ নেতৃত্বত বলিষ্ঠভাৱে চৰকাৰ চলি আছে। মুখ্যমন্ত্ৰী মহোদয়ৰ হস্তক্ষেপ কামনা কৰিছোঁ অতি সোনকালে এনেকৈ নিৰ্লজ্জ শিক্ষামন্ত্ৰীক আঁতৰাই যোগ্য ব্যক্তিক শিক্ষামন্ত্ৰীৰ দায়িত্ব দিব বুলি মই আশাবাদী। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰখনে যোৱা বছৰ এনেকুৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰশ্নকাকত ফাদিল হৈছিলে, তাৰ কাৰণে আমি বিভিন্ন প্ৰতিবাদ কৰিছিলোঁ। এইবেলিও বিজ্ঞান পৰীক্ষা প্ৰশ্নকাকত ফাদিল হোৱাত আমাৰ যিজন শিক্ষামন্ত্ৰী মাননীয় ৰণোজ ফৈগু ডাঙৰীয়া, তেখেতে এজন শিক্ষিত ব্যক্তি হৈ অশিক্ষিতৰ নিচিনা কাম কৰি আছে। অতি শীঘ্ৰে তেখেতে এই শিক্ষামন্ত্ৰীৰ পদৰ পৰা পদত্যাগ কৰিব লাগে। আৰু কণ ছাত্ৰ ছাত্ৰী আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলৰ জীৱনক লৈ হেতালি খেলাটো বন্ধ কৰিব লাগে। আমাৰ দাবী অসম চৰকাৰে অতি সোনকালে এই অশিক্ষিত শিক্ষামন্ত্ৰীক শিক্ষামন্ত্ৰীৰ পদৰ পৰা আঁতৰাই দিব লাগে আৰু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা বন্ধ কৰিব লাগে।
ঘরে ঘরে সুখর আগমন জীবন আধার জল জল জীবন নির্মল জল।